হয় আজি আমি কিছুদিন ধৰি আমি শুনিবলৈ পাইছোঁ যে আমাৰ তিনিখন জিলা বঙাইগাঁও গোৱালপাৰা আৰু ধুবুৰী মিলি কে এছ চি এখন অন্তৰ্ভুক্ত হ'ব কিন্তু কে এছ চি আজি হোৱাত আমাৰ কোনো আপত্তি নাই তেওঁলোকক আমি সমৰ্থন জনাইছোঁ কিন্তু তাৰে ভিতৰত আমাৰ কেইটামান চুক্তি আছে যেনেকুৱা থাৰ্টি পাৰ্চেণ্ট আমাৰ কে এছ চিৰ ভিতৰত কলিতা তাতে ৰাখিব লাগিব লগতে আমাৰ শিক্ষাৰ ক্ষেত্ৰত হওক ভূমিৰ অধিকাৰ হওক গোটেইখিনি তেওঁলোকে ৰাখিব লাগিব আমাৰ কিছুমান কলিতা ছাত্ৰ সন্থাৰ নিজাবুগীয়াকৈ দাবী আছে আৰু সেই দাবীখিনি যদি তেওঁলোকে মানি নলয় তেতিয়া কিন্তু আমাৰ বৃহৎ আন্দোলন হ'ম আৰু আমি আগৰ পৰাই মুখ্যমন্ত্ৰীক জনাই আছোঁ যে কেএচিত আমাৰ বিভিন্ন দাবী আছে কিন্তু সেই দাবীখিনি এতিয়ালৈকে চৰকাৰে কোনো আমাক গুৰুত্ব দিয়া নাই আৰু এতিয়ালৈকে চৰকাৰে আমাৰ লগত কোনো আলোচনা কৰা নাই যদি আমাৰ এই দাবীখিনি মানি নলয় নোলোৱাকৈ যদি তেওঁলোকে কে এইচি দিব বিচাৰে তাত কিন্তু আমাৰ বিৰত আছে আৰু লগতে আমাৰ কে এ চিৰ কেৱল বঙাইগাঁও জিলাৰ ধুবুৰী জিলা আৰু গোৱালপাৰা জিলাৰ কলিতাই নহয় অসমৰ সত্তৰ লাখ কলিতাও কিন্তু আমাৰ গোৱালপাৰা ধুবুৰী আৰু বঙাইগাঁও প্ৰতি নজৰ ৰাখিছে দৰকাৰ হ'লে আমাৰ তিনিখন জিলাৰ যদি কিবা কলিতাৰ ভিতৰত সমস্যা হয় কিন্তু অসমৰ সত্তৰ লাখ কলিতা ওলাই আহিব আৰু অসম কঁপিব তেতিয়াই কিন্তু চৰকাৰে আমাক দায়ক দিব নোৱাৰিব গতিকে আমি কলিতা ছাত্ৰ সন্থাৰ পৰা আপোনালোকৰ মাধ্যমেৰে আমি মুখ্যমন্ত্ৰীক জনাব বিচাৰিছোঁ যে আমাৰ কলিতাসকলৰ লগত আলোচনাৰ কিবা এটা ৰাস্তা ওলাওক আমাৰ লগত তেওঁলোকে আলোচনা কৰক আৰু আমাৰ যিখিনি দাবী আছে সেইখিনিৰ কথা তেওঁলোকে অলপ চিন্তা চৰ্চা কৰি কেইচেইখন বনোৱাত তেওঁলোকে গঠন কৰক